আচ্ছা এতিয়া আকৌ তহঁতে এটা ঠিক কৰ যা এম্বুলেঞ্চখনত এখন এজন আমাৰ মানুহ যাব লাগিব বাসী হল আর এই দুঃখর কথা তেওঁ এজন অনন্য আমাৰ অসমৰ মানুহ আছিলে আৰু আজি মই আমাৰ অনৰেবল চি এমছৰ হৈ তেখেতক পুষ্পাঞ্জলি আৰু শ্ৰদ্ধাঞ্জলি ৰিট যোগেদি মানে আগবঢ়ালোঁ। আমাৰ পুলিচ কমিশ্যনাৰ চাহাবো ইয়াতে আছিলে যে আমি চৰকাৰ গভৰ্ণমেণ্টৰ টাইম হৈ তেখেতক কণ্ডোলেঞ্চ আৰু শ্ৰদ্ধাঞ্জলি জনালোঁ আৰু এতিয়া তেওঁলোকৰ যিটো ফেমিলি মেম্বাৰ্ছ আছে এইটো লাল গণেশ মানে এইটো পাৰ্থিৱ দেহটো লৈ যাব। তাৰপিছত ভাড়ালো মোক কৈ আৰু আল্টিমেটলি এভেন এটা 15 মান বজাত তেওঁলোকে ভূতনাথ গৈ পাব ফৰেঞ্চিক।